আজি ঘোষণা হল উচ্চতর মাধ্যমিকৰ ফলাফল। নগাঁও কঠিয়াতলীৰ ৰমেন বিশ্বাস নামৰ মেধাবী ছাত্ৰজনে পাঁচটা বিষয়ত লেটাৰ মাৰ্ক সহ 88% নম্বৰ লৈ উত্তীৰ্ণ হল। মেধাবী পুত্ৰৰ ভাল ফলাফল পায়ো কান্দোনত ভাঙি পৰিছে ৰমেনৰ পিতৃ মাতৃয়ে, কাৰণ ফলাফল ল'বলৈ এই সংসাৰত নাই তেওঁলোকৰ পুত্ৰ ৰমেন বিশ্বাস। চাৰিদিন পূৰ্বে নগাঁৱৰ পানীখাইটিত এটা দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল কৃতি ছাত্ৰজনে। আজি ফলাফল ঘোষণা হোৱাৰ পিছত শোকৰ বন্যা বৈছে পৰিয়ালৰ লগতে সমগ্ৰ অঞ্চলটোত। তথাপি ধরো একটা কথা, অঞ্চল মানুষ জানিছে যে নয় মেধাবী আছে, যে এইটা আকু দ্বিতীয়বার প্রমাণ করেছে। মেট্রিকত এবার করলে মেট্রিকামত 92% পাইছে, আৰু এডভান্স আৰু টেলেন্ট মেটছত 100/100 পাইছে। তেনেকুৱা দ্বিতীয়বাৰো সি প্ৰমাণ কৰিবলগীয়া মোক আৰু তেনেকুৱা বেদনাৰ বাহিৰা আৰু একো জনা, কাৰণ এইটো মই জীৱনত আৰু